তাৰ বাবে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি পালে চৰাইদেৱে আৰু এই সমগ্ৰ বিষয়ক লৈ এই মুহূৰ্তত আৰম্ভ হৈছে আন এক নতুন ৰাজনীতি কিয়নো ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে যোৰহাটৰ সাংসদ গৌৰৱ গগৈ দাবী কৰিছে যে কংগ্ৰেছেহে আচলতে এয়া স্বীকৃতিৰ অংশ কাৰণ কংগ্ৰেছৰ দিনতে আৰম্ভ হৈছিল নথি পত্ৰৰ কাম কাজ পিছে এই ক্ষেত্ৰত এতিয়া ভাৰতীয় জনতা পাৰ্টি কি কয় কাৰণ দেখিব পোৱা গৈছে যে বিশ্ব ঐতিহ্য ৰূপে স্বীকৃতি লাভ কৰাৰ পিছতে এতিয়া বিশেষকৈ বিজেপিয়েও দাবী কৰিছে যে আচলতে গোটেই কাম কাজখিনি বিজেপিৰ দিনতে আৰম্ভ হৈছিল আৰু সেইধৰণে আচলতে স্বীকৃতি লাভ কৰিছে গতিকে এই সমগ্ৰ বিষয়ে আমি কথা পাতিবলৈ এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে বিধায়ক তথা অসম বিধানসভাৰ উপাধ্যক্ষ নুমল উমীন ডাঙৰীয়া গতিকে তেখেতৰ সৈতে মই প্ৰথমে কথা চেষ্টা কৰিছো গৌৰৱ গগৈ অত্যন্ত তাৎপৰ্যপূৰ্ণভাৱে উল্লেখ কৰিছে যে কংগ্ৰেছৰ বাবেহে সম্ভৱ হল বিশ্ব ঐতিহ্য ক্ষেত্ৰত চৰাইদেউ পোনপ্ৰথমতে মই আমাৰ অতি প্ৰিয় বিশ্ব নেতা ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ অসমবাসী ৰাইজৰ হৈ আৰু লগতে অশেষ কষ্ট কৰি যি নিজৰ এটা নতুনত্বৰ আৱিষ্কাৰ কৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি ধন্যবাদ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ এই দুয়োগৰাকী নেতাৰ বাবে আজি চৰাইদেউ মৈদাম ইউনেস্কৰ যিটো ৱৰ্ল্ড হেৰিটেজ বিশ্বৰ ঐতিহ্য ক্ষেত্ৰ হিচাপে আমি স্বীকৃতি পালোঁ বোধয় এইটো তিয়াল্লিছতম ঐতিহ্য ক্ষেত্ৰ বিশ্বৰ তাৰে ভিতৰত আমাৰ যি চৰাইদেউ মৈদাম অন্তৰ্ভুক্ত হ'ল ত অসমবাসীৰ বাবে এটা গৌৰৱৰ বিষয় আৰু ই যি কংগ্ৰেছ ই বিজেপি কোনো এইটো তেনেকৈ ভেদাভেদ কৰা উচিত নহয় আৰু সমত সমগ্ৰ অসমবাসীৰ ৰাইজ হিচাপে আমি ইয়াক আনন্দ উপভোগ কৰিব লাগে আৰু এইটো এটা অসমৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ আৰু মহান প্ৰাপ্তি বুলি আমি অনুভৱ কৰোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰে স্বয়ং নিজেই কৈছে ক্ৰেডিট ল'বলৈ যোৱা নাই তেওঁ কৈছে অসমবাসী ৰাইজৰ কাৰণে মোৰ কাৰ্যকালত এটা বৃহৎ প্ৰাপ্তি বুলি কৈছে মই কৰিলোঁ বুলি তেওঁ কোৱা নাই আৰু এনে ক্ষেত্ৰত আজি নাভোট নাচোত কথা এটা বিৰোধী দলৰ উপ দলপতি হিচাপে পাৰ্লিয়ামেণ্টত তেওঁ এইটো কথা কোৱাটো শুভা নাপায় হয় গৌৰৱ গগৈ এগৰাকী বলিষ্ঠ আৰু সক্ৰিয় সাংসদ তেওঁৰ টেলেণ্ট আছে তাক আমি স্বীকাৰ কৰোঁ যে আমি এটা ভাল সাংসদ হিচাপে তেখেতৰ ভৱিষ্যতটো উজ্জ্বল কামনা কৰোঁ কিন্তু এনেধৰণৰ তুলুঙা মন্তব্যবিলাক দিলে ৰাইজে তেওঁৰ যিটো ইণ্টেলেকচুৱেল তেওঁৰ যিটো বুদ্ধিজীৱীৰ যিটো শাৰীৰ পৰা তলত নামি আহিব তেওঁ খুব সতৰ্কতাৰে এইবিলাক কথা কোৱাটো উচিত আজি কোনে ক্ৰেডিট ল'লে কোনে ক্ৰেডিট নাই লোৱা সেইটোক লৈ পেলাই তেওঁলোক একদম চাইল্ডিষ্ট বিহেভিয়াৰ বা বালকসুলভ মন্তব্য তেওঁ দিছে কাৰণ তেখেতসকলে পোন্ধৰ বছৰ অসমত কণ্টিনিউছলি দুহেজাৰ এক চনৰ পৰা দুহেজাৰ ষোল্ল চনলৈকে তেওঁ চৰকাৰ আছিল সেইটো সময়ত ক'তোটো এটা চিঠি ইউনেস্ক'লৈ যোৱা আমি পৰিলক্ষিত নহ'ল আৰু তেখেতসকলে ভাবিছিলে যে এইটো কেতিয়াও নহ'ব সম্ভৱ নহ'ব সেইকাৰণে যদি আছিলে চিৰিজটো তেতিয়াই দেখুৱাব লাগিছিলে যেতিয়া আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইমান সুন্দৰভাৱে অসমক ইমান মৰম কৰিছে যে ভাৰতবৰ্ষৰ পৰা অকল এটাই পঠিয়াইছে ঐতিহ্য ক্ষেত্ৰৰ কাৰণে অকল চৰাইদেউ তেওঁ নিজৰ সমষ্টি বাৰাণসীৰ পৰাও পঠিয়াব পাৰিলে ঐতিহ্য ক্ষেত্ৰ হিচাপে ত' গতিকে ইমান মঠ মন্দিৰৰ এটা ঠাই সেই ঠাইৰ পৰা তেওঁ ইচ্ছা কৰিলে অসমৰ চৰাইদেউ ময়দানটো নপঠিয়াই তেওঁ নিজৰ সমষ্টিৰ পৰা পঠিয়াব পাৰিলে প্ৰধানমন্ত্ৰী হিচাপে মই ইউনেস্কত এটা ৱৰ্ল্ড হেৰিটেজ প্লেচ মোৰ সমষ্টিৰ পৰা দিওঁ বুলি তেওঁ যদি ভাবিলে হয় কিন্তু সেইটো কৰি তেওঁ ইমান ত্যাগ আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই অসমৰ কাৰণে চিন্তা কৰিছে আজিতো দহ বছৰ কাল অসমৰ পৰাই ৰাজ্যসভাৰ সাংসদ হৈ পেলাই মনমোহন সিং ডাঙৰীয়া প্ৰধানমন্ত্ৰী হৈছিল সেই সময়ত কিয় নকৰিলে আজি কৰিব নোৱাৰা কামবিলাকত মই তেখেতসকলক দেখিছোঁ ক্ৰেডিট ল'বলৈ কাৰণে আগবাঢ়ি আহে সেইটো উচিত নহয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভাল কাম কৰিছে তেখেতে তেখেতৰ একক প্ৰচেষ্টাত আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কনভিনচ কৰাব পাৰিছে যে এখন ঐতিহ্য ক্ষেত্ৰই পঠাব লাগে তেতিয়াও আমাৰ চৰাইদেউতো হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ হ'ব যে আমি এইটো পাম তো গতিকে প্ৰধানমন্ত্ৰী ডাঙৰীয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো অনুৰোধ ৰক্ষা কৰিলে গতিকে এই কথাখিনিক চিন্তা কৰিবলৈ তেখেতসকলে এটা ৰেট্ৰস্পেকশ্যন নিজকে নিজে এটা চিন্তা কৰিবলৈ যে আমি ক'ত ভুল কৰিলোঁ সেইটো কৰিলেহে তেখেতসকলৰ উত্থান হ'ব কিন্তু এনেধৰণৰ তুলুঙা মন্তব্য দিলে ৰাইজে নিশ্চয়কৈ এইটো গ্ৰহণ নকৰিব আৰু মই এইটোক এতিয়া খুব দুখেৰে ক'ব বিচাৰিছোঁ ক'ব নাপায় খুব ভালো নাপাওঁ মই ক্ৰিটিচাইজ কৰি দুহেজাৰ ষোল্ল চনত দুহেজাৰ ষোল্ল চনত কোনো চেংচন নোহোৱাকৈ কোনো একো নোহোৱাকৈ মেট্ৰ' ট্ৰেইন ফাউণ্ডেশ্যন লে' কৰাটো আপোনালোকক মনত পেলাই দিছোঁ তৰুণ গগৈদেৱে প্ৰয়াত মুখ্যমন্ত্ৰী ফাউণ্ডেশ্যন ষ্ট'ন লে' কৰিছিলে আমাৰ মেট্ৰ' ট্ৰেইনত ত' তেনেধৰণৰ এটা কালচাৰ কংগ্ৰেছৰ আছে ত' গতিকে আমি বেছিকৈ ক'ব নাযাওঁ গৌৰৱ গগৈ এতিয়া মনত দুখ পাব কিন্তু তথাপিও আমি এইটো ক'ব বিচাৰিছোঁ যে তেনেধৰণৰ কামবিলাক কৰা উচিত নহয় ৰাইজে জানে আজিৰ ডেটত ৰাইজে কোনটো কি কৰি আছে কোনে কি কৰি আছে সেইখিনি কথা সম্পূৰ্ণ জানে আৰু আমাক কোৱাৰ প্ৰয়োজন নাই মানে অহাটো এনেকুৱা হৈ গ'ল নেকি হঠাৎ বিজেপিয়ে মাইলেজ পাই গ'ল এই বিশেষ কামটোৰ কাৰণে আৰু বিশেষকৈ উজনি অসমক লৈ বিভিন্ন ক্ষেত্ৰত যিহেতুকে শেহতীয়াকৈ সমালোচনা হৈ আহিছে গতিকে তেনে মোৰ ক্ষেত্ৰত চৰাইদেউক লৈ এক নতুন ৰাজনৈতিক বাতাবৰণ সৃষ্টি কৰাৰ চেষ্টা চলাইছে নেকি কংগ্ৰেছে এতিয়া নহয় এতিয়া গৌৰৱ গগৈ বয়স কম হৈ আছে আৰু অকণমান বয়স হ'লে তেওঁ মেচিঅৰ হ'ব এতিয়াও মই ভাবোঁ তেওঁ মেচিউৰিটি গেইন কৰা নাই যোৰহাট লোকসভা যিটো চিট সেইটো জিকাৰ পিছত তেওঁ যিটো সফলতাৰ খুব এটা বেছি তেওঁ ক'ব নোৱাৰা হৈ আছে বিভুৰ হৈ আছে গতিকে তেওঁ গ্ৰাউণ্ড ৰিয়েলিটিত আহিব লাগে যে যিটো তেওঁৰ সফলতা সেই সফলতাক খুব বেছিদিন তেওঁ ধৰি ৰাখিব নোৱাৰিব যদি এনেধৰণৰ বক্তব্যবিলাক তেওঁ আগবঢ়ায় আজি ৰাইজে নিশ্চয়কৈ জানে কোনে কি কৰিছে কোনে নাই কৰা সেইটো কথাত তেওঁ যদি এটা মিছলিড কৰিব বিচাৰে এইটো এটা অসমৰ কলা সংস্কৃতি বা আমাৰ যিটো ঐতিহ্য ক্ষেত্ৰখনৰ কাৰণে এটা কোঠাৰ আঘাত বুলি মই অনুভৱ কৰোঁ মানে তেখেতে যিটো কথা ক'ব গৈছিলে দুহেজাৰ চৈধ্য চনতে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আচলতে কাম কাজখিনি আৰম্ভ কৰা বুলি কৈছিলে সেই কামখিনি সমাপ্ত নহ'লে গতিকে তাৰ আভাসতে যিহেতুকে বাট প্ৰদৰ্শক হিচাপে তেখেতসকলে কাম আৰম্ভ কৰিছিলে সেই খাতিৰত তেখেতসকলে দাবী কৰিব বিচাৰে যে তেখেতসকলেহে আচলতে ইয়াৰ ক্ৰেডিট পোৱাৰ যোগ্য এটা কংগ্ৰেছেতো তেনেকুৱাই কাম কৰে দিয়ে দুহেজাৰ ষোল্ল চনত যদি মেট্ৰ' ট্ৰেইন ইলেকশ্যনৰ ক'ড অফ কণ্ডাক্ট ডিক্লেয়াৰ কৰাৰ এসপ্তাহ আগত যদি ফাউণ্ডেশ্যন লৈ কৰে তাৰমানে তেতিয়া ক'ব পাৰিব তেওঁলোকৰ এটা অনুভৱ যে বিজেপি আহিলে মেট্ৰ' ট্ৰেইনটো বনাব ইয়াত সেইটো কাৰণে আগতে কৰি লৈছিলে কৰি লৈ পেলাই যেতিয়া হৈ যাব ক'ব যে আমি আৰম্ভ কৰিলোঁ কিন্তু এটা নয়া পইচাও চেংচন দিয়া নাই আৰু চৈধ্য চনলৈকে ৰখি আছিলে তেখেতসকলে দুহেজাৰ এক চনতেতো চৰকাৰ গঠন কৰিছিলে অসমত পুনৰবাৰ তেখেতসকলে অসম গণ পৰিষদক পৰাভূত কৰি পেলাই দুহেজাৰ এক চনৰ পৰা দুহেজাৰ চৈধ্য চনৰ মানে চৈধ্য বছৰ তেখেতসকলে ৱেইট কৰি আছিল তাৰমানে তাত তাৰমানে কি বুজায় তাৰমানে কণা হাঁহক পতান ধান দিয়াৰ নিচিনা এটা প্ৰয়াস কৰিছিল মই নাজানো প্ৰয়াস কৰিছিলে নাই তেখেতৰ ক্লেইমটো যিটো কৈছে চৈধ্যত আৰম্ভ কৰিছিলে কিন্তু হোৱাই ডে হেভ ৱেইটেড ফৰ লং ফৰ্টিন ইয়াৰ্ছ চৈধ্য বছৰ কিয় ৰখি আছিলে তাৰমানে কৰাৰ ইণ্টেনশ্যনেই নাই ষোল্লত হাৰিম বুলি তেখেতসকলে জানেই গতিকে চৌধত কিবাকিবি অকণমান যদি কৰিছিলে সেইটো কৰি পেলাই তাৰমানে তেখেতসকলে এই মূৰ পোলোকা দিয়াৰ যিটো স্বভাৱ কংগ্ৰেছৰ সেইটোকে এটা প্ৰকট কৰিলে তেওঁ যিমানে ক'ব যাব সিমানে তেখেতসকলৰ যে অসমৰ প্ৰতি অন্যায় কৰা চৰিত্ৰটোকে কংগ্ৰেছৰ দাঙি ধৰিব তে বাৰে বাৰে তেওঁ যেতিয়া এইবিলাক কথাত আগবাঢ়িব তেতিয়া প্ৰত্যেক খোজতেই উজুতি খাব কাৰণ তেখেতসকলৰ মিছা কথাখিনি এতিয়া এটা এটাকৈ প্ৰকট হৈছে আৰু দুহেজাৰ ছাব্বিছ চনত চাব যদি এনেকৈ তেখেতসকলে কৰে যি অকণমান তেখেতসকলে অক্সিজেন পাইছিলে সেই অক্সিজেনো নাইকিয়া হ'ব অক্সিজেন চিলিণ্ডাৰ খেল যদি চোৱা হয় মাজুলীক লৈও ঐতিহ্য ক্ষেত্ৰৰ তেখেতলোকৰ প্ৰস্তাৱ আগবঢ়াইছিলে কিন্তু সেৱাৰটো সফল হোৱা নোৱাৰিলে তো সেইটোৱে কথা কংগ্ৰেছৰ কাৰো অনিশা আজি দহ বছৰ আমাৰ অসমৰ পৰা প্ৰতিনিধিত্ব কৰিলে মনমোহন সিংদেৱে আজি অসমত এনেধৰণৰ কোনটো কাম ন আমাৰ কংগ্ৰেছৰ দিনত আমাৰ তেখেত ৰাজ্যসভাৰ সাংসদ হৈ পেলাই গৈ পেলাই মনমোহন সিং ডাঙৰীয়াই কাম কৰিলে অসমত এনেকৈ নাম ৰৈ যোৱা কামটোতো আমি চপত নপৰে এতিয়া এন আৰ এলটো কৰে এন আৰ এলটোতো আগতেই অসম চুক্তিৰ লগতে আছিলে আপুনি প্ৰফুল্ল মহন্তকে আমি ক্ৰেডিট দিব লাগিব সেইটোক তেখেতসকলে স্বাক্ষৰ কৰা আৰু যিবিলাক কাম হৈছিলে সেইবিলাক লেপেট কাটা আছিলে এইবিলাকতো চব অসম চুক্তিৰ অন্তৰ্ভুক্ত কাম কৰিছিলে তাত নতুনত্বটো একোৱেই নাই তো গতিকে আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিটো কাম কৰিছে সেইটো কম্পেয়াৰে নহয় আজিৰ ডেটতে মনমোহন সিং ডাঙৰীয়াৰ তো গতিকে তেখেতসকলে সদায় ন উত্তৰ পূৰ্বাঞ্চলক নেগলেক্ট কৰি আহিছিলে আৰু ইন ফিউচাৰ কৰি যাব খালী ভোট বেংক ভোট লাগে চৰকাৰ গঠন কৰি কেনেকুৱা লুণ্ঠন কৰিব পাৰে সেই চিন্তা কংগ্ৰেছত ধন্যবাদ জনাইছোঁ আৰু এই মুহূৰ্তত গুৰুত্বপূৰ্ণ প্ৰশ্ন পুনৰ উখাপন কৰা হৈছে যে গৌৰৱ গগৈৰ মেচিউৰিটৰ ওপৰত কথা উল্লেখ কৰা হৈছে গৌৰৱ গগৈৰ এই নিৰ্বাচনৰ পিছতে জয়লাভৰ পিছতে আচলতে বিশেষকৈ আম্মহাৰা হৈ পৰিছে আৰু সেইধৰণেই আচলতে এইধৰণৰ অধিক উৎসুকতা ৰাখি এইধৰণৰ মন্তব্য কৰা বুলি প্ৰকাশ কৰিছে এই মুহূৰ্তত অসম বিধানসভা উপাধ্যক্ষ নুমলমী ডাঙৰীয়াই গতিকে এই মুহূৰ্তত এতিয়া তেখেতৰ ভাষ্যৰ পিছত গৌৰৱ গগৈ কি ধৰণৰ প্ৰতিক্ৰিয়া হয় সেয়া হৈ পৰিব লক্ষণীয়